খেতি পথাৰত ট্ৰেক্টৰ চলাই ভূঁই ৰুই মেকানিকৰ ৰূপত অৱতীৰ্ণ হৈ ভাৰতৰ তথাকথিত ৰাজনৈতিক নেতাৰ দৰে কাম কৰি কিয় জননেতা হ'বলৈ গ'ল কংগ্ৰেছ দলৰ যুৱৰাজ ৰাহুল গান্ধী? ভাৰতৰ জনতাৰ সৰলতাৰ সুযোগ লৈ লেতেৰা ৰাজনীতি কৰা এচাম তৃতীয় শ্ৰেণীৰ ৰাজনৈতিক নেতাৰ দৰে কাৰ্য কৰিবলৈ কিয় আগবাঢ়ি গ'ল কংগ্ৰেছৰ সবাতোকৈ জনপ্ৰিয় নেতাগৰাকী? আগবঢ়াইছো এক নিৰপেক্ষ বিশ্লেষণ। স্নেপশ্বট এক, খেতিপথাৰত ট্ৰেক্টৰ চলোৱাৰ ৰূপত ৰাহুল গান্ধী। স্নেপশ্বট দুই, ৰোৱনীৰ লগত ভূঁই ৰুইছে ৰাহুল গান্ধীয়ে। স্নেপশ্বট তিনি আৰু চাৰি, মেকানিকৰ ৰূপত ৰাহুল গান্ধী। এতিয়া আহোঁ বিতং তথ্যলৈ। খেতিপথাৰৰ পিছত ৰাহুল গান্ধীক এইবাৰ ৰাইজে দেখা পাইছে মেকানিকৰ ৰূপত। হয়, এইবাৰ মেকানিকৰ ৰূপত দেখা পোৱা গৈছে ৰাহুল গান্ধী, যি তথ্য নিজৰ ফেচবুক পেজত প্ৰচাৰ কৰিছে ৰাহুল গান্ধীয়ে নিজেই, আৰু যিয়ে ৰাহুল গান্ধীলৈ কঢ়িয়াই আনিছে লাখ লাখ ভাৰতীয়ৰ সমৰ্থন। কিন্তু এই সমৰ্থনক আমি কি বুলি অভিহিত কৰিম? বিজেপি দলৰ কাম কাজক চকুমুদি সমৰ্থন কৰাসকলক অন্ধভক্ত কোৱাৰ দৰে ৰাহুল গান্ধীৰ এনে কাৰ্য সমৰ্থন কৰি লাইক, কমেণ্ট আৰু শ্বেয়াৰিঙেৰে ৰেকৰ্ড সৃষ্টি কৰিব বিচৰা সকলোকো অন্ধভক্ত ক'ব পৰা যায় নেকি? সঁচাকৈ ৰাহুল গান্ধীৰ পৰা এনে আচৰণ ভাৰতীয় ৰাইজে আশা কৰেনে? ভোট বেংকৰ এনে সস্তীয়া ৰাজনীতিৰে জনতাৰ শ্ৰদ্ধা আস্থা আদায় কৰি চৰকাৰ গঠন কৰিবলৈ সক্ষম হ'বনে ৰাহুল গান্ধী? অৱশ্যে কংগ্ৰেছ দলৰ মাজত ৰাহুল গান্ধীৰ এই কাৰ্যই উৎসাহিত কৰা দেখা গৈছে। কিন্তু ৰাজনৈতিকভাৱে সচেতন এচাম ৰাইজৰ মাজত এই কথাই ওলোটা প্ৰতিক্ৰিয়া কৰা দেখা গৈছে। ৰাইজৰ মাজত আলোচিত হৈছে যে ৰাহুল গান্ধীৰ এই কাৰ্যই যুগ যুগ ধৰি ভাৰতত চলি অহা লেতেৰা ৰাজনীতিৰ ক্ষেত্ৰখনক উৎসাহিত কৰিলে। সাৰ পাৰি যোগাই ভাৰতীয়ৰ মাজত চলি অহা এনেধৰণৰ অৰ্থহীন কথাৰে ৰাইজক আভুৱা ভৰা ৰাজনীতিৰ মেৰপাকত পেলাবলৈ চেষ্টা কৰিলে ৰাহুল গান্ধী। ৰাইজে বছৰ বছৰ ধৰি দেখি আহিছে যে নিৰ্বাচন আহিলে ভাৰতীয় ৰাজনীতিকসকল গাঁৱৰ জুপুৰি ঘৰৰ লেতেৰা বস্তাত বহি ভাত খায়, চাহ খায়, নাকৰ সেঙুন ওলাই থকা লেতেৰা শিশুক কোলাত তুলি চুমা খায়, বোকা পানী গছকি খেতিপথাৰত ভূঁই ৰুই হাল টনা, এইবোৰ দৃশ্য একেবাৰে সহজলভ্য হৈ পৰা কিছুমান দৃশ্য। আৰু অতি সৰল মনৰ ভাৰতীয়সকলেও এনেবোৰ চলাহী কথা কাম কাজত ভুল গৈ তেনেচাম চতুৰ ধুৰন্ধৰ ৰাজনীতিকক ভোট দি জয়যুক্ত কৰে, যিসকলে নিৰ্বাচিত হৈ সাংসদ বিধায়ক হৈ গৰিষ্ঠ সংখ্যকেই পাহৰি যায় সেই দুৰ্দশাগ্ৰস্ত জনতাৰ কথা, পাহৰি যায় নিজে ভূঁই ৰোৱা পথাৰখনৰ কথা, আনকি এচামে সংবিধানখনকো সন্মান কৰিবলৈ নিবিচাৰে, সংসদক মাছৰ বজাৰত পৰিণত কৰে এনে এচাম ৰাজনৈতিক দল সংগঠনৰ নেতাই। সেয়েহে সচেতন মহলৰ প্ৰশ্ন, কি পাৰ্থক্য বৰ্তমান ট্ৰেক্টৰ চলাই ভূঁই ৰুই জনতাক আকৰ্ষণ কৰিবলৈ চেষ্টা কৰা ৰাহুল গান্ধী আৰু সেইসকল লেতেৰা ৰাজনীতি কৰা ৰাজনৈতিক নেতাৰ মাজত? মন কৰিবলগীয়া কথা যে এসময়ত পাপ্পু বুলি ইটিকিঙৰ পাত্ৰ হোৱা ৰাহুল গান্ধীয়ে শেহতীয়া কিছুমান কাৰ্যৰ দ্বাৰা কেৱল কংগ্ৰেছৰে নহয় লাখ লাখ ভাৰতীয়ৰ মাজত সমাদৰ লাভ কৰিবলৈ সক্ষম হৈছিল। বিশেষকৈ ভাৰতজোৰ কাৰ্যসূচীৰে এক ব্যতিক্ৰমী ৰূপত জনতাৰ নায়কত পৰিণত হৈছিল ৰাহুল গান্ধী। কিন্তু নিজৰ ভৰিৰ তলত ভেটি নথকা এচাম সস্তীয়া ৰাজনীতিকৰ দৰে কাৰ্য কৰিবলৈ গৈ নিজৰ স্থিতি বহু তললৈ অৱনমিত কৰিলে ৰাহুল গান্ধীয়ে, সেই কথা অনস্বীকাৰ্য। তাৰ বিপৰীতে যদি ৰাহুল গান্ধীয়ে গাঁৱৰ কৃষকক লৈ স্কিল ডেভেলপমেণ্টৰ কিছুমান আঁচনি ৰূপায়ণৰ পদক্ষেপ গ্ৰহণ কৰিলেহেঁতেন, তেতিয়া দৰিদ্ৰ কৃষকে স্বস্তিৰ নিশ্বাস ল'ব পাৰিলেহেঁতেন। আকৌ স্কিল ডেভেলপমেণ্টৰ কাম কৰাৰ সময়ত যদি ট্ৰেক্টৰ চলাই ভূঁই ৰুই গঞা ৰাইজক সহায় কৰিলেহেঁতেন, তেতিয়া ৰাইজে বাহ বাহ দিলেহেঁতেন ৰাহুল গান্ধী। কিন্তু তাকেই নকৰি যাত্ৰা পথত খেতিপথাৰত কৰ্মৰত কৃষকক দেখি গাড়ীৰ পৰা নামি হাল বাই ভূঁই ৰুই জনতাৰ প্ৰকৃত সমৰ্থন আদায় কৰিব কেতিয়াও নোৱাৰে ৰাহুল গান্ধীয়ে, কাৰণ এইবোৰ কিছুমান ভুৱাৰ। ভুৱাৰে সদায় জনতাৰ আস্থা আদায় কৰিব নোৱাৰি। ভাৰতীয় ভোটাৰ ৰাইজ এতিয়া সচেতন হৈছে। এই কথা কংগ্ৰেছ দল আৰু ৰাহুল গান্ধীয়ে মনত ৰাখি ৰাজনীতি কৰা উচিত, কাৰণ নৱপ্ৰজন্মৰ নতুন চিন্তাৰ নায়ক ৰাহুল গান্ধীৰ পৰা ভাৰতীয় এনে আশা নকৰে। নেশ্যনেল ডেস্ক, এনিটাইম 24। গৰমৰ দিন,
আপোনাৰ চুলিকুচাই হওক বা স্কিনখনেই হওক যতন লোৱাটো প্ৰয়োজনীয় নহয় জানো। লগতে হাত ভৰি যতনো খুবেই প্ৰয়োজনীয়। পিছে সমস্যাৰ কথা কবলৈ গলে শেষ নকত, কিয়নো তাতোতকৈ ডাঙৰ সমস্যাটো হল মেদবহুলতা, ওজন বৃদ্ধি। পিছে এই আটাইবোৰৰ সমাধান এতিয়া আপোনাৰ একেবাৰে নিচেই কাষত, আপোনাৰ কাষত ভেলিচিমোবিজ, য'ত থাকিব শ্লিমিং, বিউটি, ডাৰ্মেট, লেজাৰ, পিলিং ট্ৰিটমেণ্টকে আদি কৰি ভিন্ন ফেচিলিটিজ আপোনাৰ বাবে। ইমাহে আউট ষ্টেচনৰ পৰাও আহে এস্থেটিক বিশেষজ্ঞসকল। খুব কম খৰচতে লাভ কৰক আপুনি ভুগি থকা সমস্যাৰ সকলোখিনি সুবিধা। গতিকে দেৰি কিহৰ, আজিয়ে যোগাযোগ কৰক 9395305278 অথবা 8638403507 নম্বৰত। গতিকে আজি ভিজিট কৰক গুৱাহাটী মহানগৰী ছুপাৰ মাৰ্কেট বাস্তপৰ নিচেই কাষত ইউনিক ভেনিউ, ফিফ্থ ফ্ল'ৰ অপজিট আসাম ষ্টেট ফায়াৰ চাৰ্ভিছ, জিএছ ৰোড, গুৱাহাটী।